আমি এতিয়া অহাৰ মূল কথাটো হৈছে যে বৰাকভেলী ৰাইজে যিটো পলয়ন কৰি বানপানীৰ মুখামুখি হ'ল, চৰকাৰে ক'ৰবাত 1.5 কেজি চাউল, 100 গ্ৰাম দালি, 100 গ্ৰাম মিঠাতেল দি দায়িত্বৰ পৰা হাত সাৰিব বিচাৰিছে। আমি কংগ্ৰেছ দলৰ ফালৰ পৰা চৰকাৰক দাবী জনাইছোঁ যে যিবিলাক মানুহৰ ঘৰ ক্ষতি হ'ল, খেতি বাৰী ক্ষতি হ'ল, পোহনীয়া জীৱ জন্তু ক্ষতি হ'ল, এই মানুহবিলাকক যিটো SDRFৰ নৰ্মছ, সেই নৰ্মছমতে সাহাৰ্য দিব লাগে। আৰু মুখ্যমন্ত্ৰী কৈছে যে পইচা আছে, যদি পইচা আছে আমি এতিয়া কৈছোঁ যে গোটেই বৰাকভেলীৰ কাৰণে আৰু শিলচৰৰ কাৰণে এটা স্পেচিয়েল পেকেজ, আজি আমাৰ শিলচৰ ধৰ্ণাও আছে, এটা স্পেচিয়েল পেকেজ দিব লাগিব। কাৰণ এতিয়া ব্যৱসায়ীসকলৰ দোকান বজাৰ 15 দিনলৈকে বন্ধ আছিলে আৰু বহুত মানুহৰ পকা ঘৰ বিস্তৰ ক্ষতি হৈছে। এতিয়া খেতি বাৰীবিলাকত পূৰা শিল্টিং হৈ পেলাই খেতি কৰিব পৰা পৰিৱেশ নাই, জীৱ জন্তু বহুত নষ্ট হৈছে, কাপোৰ কানি নষ্ট হৈছে, বাচন বৰ্তন নষ্ট হৈছে, গাড়ী নষ্ট হৈছে, মটৰচাইকেল নষ্ট হৈছে, ৰাস্তা শেষ হৈ গ'ল। গতিকে এটা স্পেচিয়েল পেকেজ বৰাকভেলীৰ কাৰণে আমি বিচাৰি দাবী জনাইছোঁ আৰু 15 আগষ্টৰ ভিতৰত এই ক্ষতিগ্ৰস্ত পৰিয়ালবিলাকে চৰকাৰৰ সাহাৰ্য পাব লাগিব, আৰু যদি নাপায় তেতিয়াহ'লে কংগ্ৰেছ দলে গোটেই ৰাজ্যব্যাপী আন্দোলন কৰিবলৈ বাধ্য হ'ব। মুখ্যমন্ত্ৰী আহি পেলাই নাৱত উঠি দুইপাক ঘূৰি দিলে আৰু মানুহক একদিনৰ কাৰণে 2 কেজি চাউল, 100 গ্ৰাম দালি, 100 গ্ৰাম মিঠাতেল দিলে চৰকাৰৰ দায়িত্ব শেষ হ'ব নোৱাৰে। প্ৰথম কথা হৈছে অসমত প্ৰায় 477খন আঁচনিত প্ৰায় 2,175 কোটি টকা চৰকাৰে বিল দিবলৈ বাকী আছে। যদি মথাউৰিবিলাক সময়মতে নিৰ্মাণ হ'লহেঁতেন আৰু মথাউৰি নিৰ্মাণ কৰা ঠিকাদাৰে যদি সময়মতে বিল পালেহেঁতেন, আজি অসমত বা বৰাকভেলীত তেনেকুৱা বানপানী নহয়। দ্বিতীয়তে মুখ্যমন্ত্ৰীয়ে কৈ আছে পইচা আছে, যদি পইচা আছে কালি মই যিমান মানুহক সুধিছোঁ অকল দুদিন ৰিলিফ পাইছে, অলপ অলপ চাউল দালি আৰু মিঠাতেল। যদি চৰকাৰৰ গুৰিত পইচা আছে ৰিলিফত কেলৈ চৰকাৰে হাত টানি ধৰিছে? আৰু এতিয়া যিবিলাক ক্ষতি হ'ল, যিমান ধৰণৰ খেতি বাৰী ক্ষতি হৈছে, কঠীয়া নষ্ট হৈছে, ৰাস্তা নষ্ট হৈছে, এই ৰাস্তা আমি যদি হৈ আছোঁ, আজি আগফালে গ'লে আপুনি দেখিব যে ৰাস্তা ক্ষতি হৈছে। ৰাস্তা ক্ষতি হ'লে 1 কিলোমিটাৰত 1,00,000 টকাকৈ দি চৰকাৰে তৎকালীনভাৱে ৰিপেয়াৰিং কৰিব লাগে বুলি SDRFৰ নৰ্মছত কোৱা আছে। সেই কামখিনি কৰিব লাগিব আৰু সেই কামখিনি মুখ্যমন্ত্ৰীয়ে 15 আগষ্টৰ ভিতৰত কৰিম বুলি কৈছে। এতিয়া আমাৰ কংগ্ৰেছ কৰ্মীৰ দায়িত্ব হৈছে যে SDRFৰ নৰ্মছমতে অসমৰ বান ক্ষতিগ্ৰস্ত ৰাইজে, বৰাকৰ বান ক্ষতিগ্ৰস্ত ৰাইজে কি সুবিধা পাব লাগে সেইখিনি আমাৰ দলীয় কৰ্মীয়ে ঘৰে ঘৰে গৈ জনাব, গাঁৱে গাঁৱে জনাব। আৰু যদি 15 আগষ্টৰ ভিতৰত চৰকাৰে ক্ষতিপূৰণ নিদিয়ে আমি বৃহৎ আন্দোলনৰ কাৰ্যসূচী ল'ম। আমি এতিয়াই চৰকাৰৰ ওপৰত সন্তুষ্ট অসন্তুষ্ট নকওঁ, আমি 15 আগষ্টলৈকে বাট চাম। যদি 15 আগষ্টৰ ভিতৰত চৰকাৰে ক্ষতিপূৰণ সকলো ৰাইজক দিয়ে এজ পাৰ নৰ্মছ, তেতিয়া আমি সন্তুষ্ট বুলি ক'ম। আৰু যদি ক্ষতিপূৰণ নিদিয়ে আমি ৰাইজক কাষত লৈ আমি আন্দোলন কৰিবলৈ বাধ্য হ'ম। সমস্যাটোও ডাঙৰ সমস্যা, কাৰণ বৰাকভেলীৰো শিলচৰ হৈছে প্ৰাণকেন্দ্ৰ আৰু বেথুকান্দিত একচুৱেলি মুখ্যমন্ত্ৰীয়ে গোটেই বিষয়টো মানে প্ৰকৃত যিটো কাৰণ এই কাৰণটো লুকুৱাব বিচাৰিছে। প্ৰকৃত কাৰণটো হৈছে বেথুকান্দিত তৰুণ গগৈ ডাঙৰীয়াৰ শাসনকালত যিখন চুইচ গেট নিৰ্মাণ কৰিবৰ কাৰণে সিদ্ধান্ত লোৱা হৈছিলে, এই চুইচ গেটখনৰ পইচা আত্মসাত হ'ল, এই চুইচ গেটখন অসম্পূৰ্ণ হ'ল, আজি BJPয়ে শাসন লোৱা 6 বছৰ হ'ল। এতিয়া BJPয়ে ক'লে নহ'ব যে কংগ্ৰেছে কেলৈ নকৰিলে। কংগ্ৰেছৰ চৰকাৰৰ দিনত 2015 চনত বেথুকান্দি যিখন চুইচ গেট আমি নিৰ্মাণ কৰিবৰ কাৰণে সিদ্ধান্ত লৈছিলোঁ, সেই চুইচ গেটখন যদি সম্পূৰ্ণ হ'লহেঁতেন যোৱা 6টা বছৰত, আজি এই ধৰণৰ ব্যাপক পলয়ন কৰি বানপানীৰ মুখামুখি ৰাইজ হ'বলগীয়া নহয়। আৰু দ্বিতীয়তে বৰাকভেলীৰ যিকেইটা মথাউৰিৰ কাৰণে পইচা চেংচন আছিলে, এটা মথাউৰি সম্পূৰ্ণ কৰিব নোৱাৰিলে, এটা মথাউৰিৰ কাৰণে পইচা ঠিকাদাৰে বিল নেপালে, আৰু ঠিকাদাৰ কণ্ঠাই কৰিছে নিজে যে আমাক যদি বিল নিদিয়ে আমি কাম কেনেকৈ কৰিম। গতিকে চৰকাৰে কেৱল কেইবাৰ মুখ্যমন্ত্ৰী, আগতেতো ইলেকশ্যনৰ সময়ততো BJPৰ কেন্দ্ৰীয় মন্ত্ৰী আহে বৰাকভেলীত, প্ৰধানমন্ত্ৰী আহে, গৃহমন্ত্ৰী আহে। যেতিয়া বৰাকভেলী মানুহে বানাক্ৰান্ত হৈ পেলাই কান্দি আছিলে তেতিয়াতো আমি কোনো কেন্দ্ৰীয় মন্ত্ৰী নেদেখিলোঁ। কেন্দ্ৰীয় মন্ত্ৰী নাহিলে ৰিলিফৰ পইচা নাই, কেইটামান চাউল, কেইটামান দালি, কেইটামান মিঠাতেল নহয়, সম্পূৰ্ণ ক্ষয় ক্ষতিৰ বুজ লৈ সম্পূৰ্ণ ক্ষয় ক্ষতিৰ এটা সৰজমিন তদন্ত কৰি আমি প্ৰত্যেকটো ক্ষতিগ্ৰস্ত পৰিয়ালে ইয়াত বান সাহাৰ্য পাব লাগিব। আৰু সেইটো আমি 15 আগষ্টৰ ডেডলাইন লৈছোঁ, 15 আগষ্টৰ ভিতৰত যদি নাপায় তেতিয়াহ'লে কংগ্ৰেছে ব্যাপক গণ আন্দোলন এই অঞ্চলত গঢ়ি তুলিব।